ঘটনা মানে আজি ৰাতিপুৱা যেতিয়া মই শ্ব'ৰুমটো আৰেলত মোবাইল চাপৰ হিৰছৰ ওপৰত আহিলোঁ, মই তাৰে স্বত্বাধিকাৰী হয় আৰু আহি ৰাতিপুৱা মোৰ ষ্টাফে শ্ব'ৰুমটো খুলিলে, খুলি পেলাই ভিতৰত গৈ ক'ল, দাদা এনেকুৱা এনেকুৱা কিবাৰ বস্তু বাহিনীবিলাক যোন উল্টা উল্টা হৈ আছে। তাৰপৰা সোমাই দেখিলোঁ যে নহয়, ইয়াতেতো চোৰ সোমা যেন লাগিছে। পিছত চাওঁ যে ওপৰত চিলিংখন ভাঙা আছে, আৰু চিলিঙৰ ওপৰত চাওঁ যে টিংখন কাটি পেলাই সোমাইছে। মানে তেতিয়া তৎপৰকৈ মই ধৰি থানাত জনালোঁ, থানাৰ পৰা পুলিচ আহিলে, ছাৰহঁতে আহিলে, চালে, চাই পেলাই মোক CCTV কেমেৰা আছিল যদিও কেমেৰাটোত মই বহুতখিনি নিৰীক্ষণ কৰি চালোঁ। মানে মেইন যিজন ধৰি লওক কালপিত যিজনে চুৰ কৰিছে তেখেতে মানে ভালকৈ চিনি পোৱা নগ'ল। কাৰণ কি, মুখত গামোচা বান্ধি, হেলমেট পিন্ধি, প্লাছ চিয়াৰ এখনৰ আঁৰতহে সি গৈ পেলাই ফাৰ্ষ্ট টাইম TV কেমেৰাৰ কেবুলবিলাক কাটি দিছে। আৰু এতিয়া শ্ব'ৰুমটোৰ পৰা মই চোৱাৰ ভিতৰত দেখা পালোঁ যে মোৰ লেপটপটো নাই, আৰু কেমেৰাৰ মনিটৰ বা কেমেৰাৰ কি কি এইবিলাক থাকে সেইবিলাক বস্তু নাই। আৰু এনে পাৰ্টছটো আছে, অলপ উল্টা পুল্টা কৰিছে, কিন্তু কি কি সঠিকভাৱে নিছে মই ক'ব নোৱাৰোঁ। এতিয়া চোৱা নাই ভালকৈ, কেছটোও মই খুলি চোৱা নাই। অলপ ধৰি লওক কেছত বেছি নাছিল যদিও অলপ চলপ পইচা আছিল, সেইটো মই খুলি চোৱা নাই। কিন্তু ড্ৰয়াৰবিলাক চব খোলাই পাইছোঁ, এতিয়া ভিতৰত মই চোৱা নাই। যেতিয়া ছাৰহঁতে গ'ল, এতিয়া যোৱাৰ পিছতহে মই ভালকৈ চালেহে গম পাম যে মোৰ এক্সুৱেলি হৈছে কি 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 ক্ষতি হৈছে সঠিকভাৱে ক'ব লগা হ'লে। চুৰিটো হ'ল ৰাতিমানতে হৈছে, ৰাতি ধৰি লওক 3-4 ভিতৰতে হৈছে। আৰু ঠাইখিনিৰ নাম এতিয়া চাপৰ আৰেল অট' মোবাইল, আপোনাৰ হিৰ' শ্ব'ৰুম যিটো আছে তাতে। বাইক থাকি লোৱা নাই, বাইক থাকি লোৱা নাই। পাৰ্টছ চাৰ্টছ এইবিলাক অলপ ওলোটা পোলোটা কৰিছে, নকৰা নহয়। আৰু এই লেপটপটো লোৱা বুলি মানে সঠিক, আৰু লেপটপটো নাইয়ে। তাৰপিছত মনিটৰ চনিটৰ এইবিলাক নাই, কিহৰ আমাৰ কেমেৰাৰ বস্তুখিনি নাই, আৰু ড্ৰয়াৰবিলাক কমপ্লিট খুলিছে। মানে খাতা পত্ৰ এইবিলাক ওলোটা পোলোটা চাইছে, পইচা পাতি বিচাৰিছিল নিশ্চয়, টকা পইচা বিশেষ নাছিল যদিও অলপ চলপতো থাকিবই এখন দোকানত। এইখিনিয়ে আৰু।